খালে কোনে খালে অসমত তেতিয়াও বিজেপি সরকার গঠন হোৱা নাছিল তেতিয়া বিরোধী হিসাবে শক্তিশালী আছিল বিজেপি মূল্যবৃদ্ধির বিরুদ্ধে সক্রিয় আছিল বিজেপির বিধায়ক প্রশান্ত ফুকন গৰুগাড়ীত সিলিন্ডার ওলোমাই হাতেরে মটরসাইকেল টানি তেতিয়া অভিনব প্রতিবাদ সাব্যস্ত করেছিল প্রশান্ত ফুকনে পিঁয়াজৰ মালা পিন্ধি তেতিয়া আন্দোলনত দেখা গৈছিল বিজয়া চক্ৰৱৰ্তীকো চন 1973 পেট্ৰলৰ দাম বৃদ্ধি হ'ল 7 পইচা পেট্ৰলৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে সৰব হৈ উঠিল বিজেপি গৰুগাড়ী চলাই সংসদলৈ গৈ বিজেপি সাংসদ অটল বিহাৰী বাজপেয়ীয়ে আন্দোলন কৰিছিল এনেকৈ চন 2013 কেন্দ্ৰত তেতিয়াও কংগ্ৰেছ চৰকাৰ কংগ্ৰেছৰ শাসনত পেট্ৰলৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে নৰেন্দ্ৰ মোদী সৰব হৈছিল এনেকৈ इन्हीं के कालखंड में महंगाई कहां से कहां पहुंच गई। एक तरफ जीडीपी का गिरना, दूसरी तरफ इन्फ्लेशन का बढ़ना। महंगाई बढ़े और वो भी किस हालात से बढ़े, और उसमें भी दिल्ली की सरकार हर बार नई तारीख देती रहे। आपने सुना होगा, एक साल पहले हर 3-4 महीने के बाद प्रधानमंत्री जी डेट देते थे, फलानी तारीख के बाद महंगाई कम हो जाएगी, फसल के बाद महंगाई कम हो जाएगी, बजट के बाद महंगाई कम हो जाएगी, दिवाली के बाद महंगाई कम हो जाएगी, यही कहते रहे, देश ने सुना है। और जिस दिन मीडिया का मूड कर जाएगा, वो पुराने सारे उनके बाइक निकालने का करके दिखाएंगे। हर 3 महीने के बाद वो एक काम करते थे, भाइयों बहनों अब तो 1 साल से महंगाई के विषय पर बोलना ही बंद कर दिया। उन्हें चिंता नहीं है और उन्होंने वादा किया था 100 दिन में महंगाई कम करेंगे। आदरणीय प्रधानमंत्री जी, आप महंगाई कम कर पाओ या न कर पाओ, कम से कम अटल बिहारी वाजपेयी जहां छोड़ के गए थे वहां तो ला करके रख दो, वहां तो ला करके रख दो, तब भी गरीब के घर में चूल्हा जलेगा। এতিয়া পেট্ৰলৰ মূল্যই শতক অতিক্ৰম কৰিলে বজাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ জুই চাই দামে সাধাৰণ ৰাইজক জ্বলাকলা খুৱাইছে গুৱাহাটীৰ বজাৰত 1 কিলো বিলাহীৰ মূল্য 80 টকা 1 কিলো আলুৰ দাম 30 টকা 1 কিলো বেঙেনাৰ দাম 60 টকা 1 কিলো বন্ধাকবিৰ দাম 50 টকা 1 কিলো জিকাৰ দাম 80 টকা আৰু 1 কিলো গাজৰৰ দাম 160 টকা কিন্তু মূল্যবৃদ্ধিৰ এই তাণ্ডৱ নৃত্যৰ সময়ত খবৰ নাই প্ৰশান্ত ফুকনৰ খবৰ নাই বিজয়া চক্ৰৱৰ্তীৰ পিঁয়াজৰ মালা পিন্ধি অথবা গৰু গাড়ী চলাই প্ৰতিবাদ সাব্যস্ত হোৱা নাই ৰাজপথত পেট্ৰলৰ মূল্যই ৰাজ্য ৰাজ্যে শতক অতিক্ৰম কৰাৰ পিছতো মুখৰ মাত নাই নৰেন্দ্ৰ মোদীৰ এটা আন্দোলন নাই এসময়ৰ আন্দোলনজীৱী বিজেপিৰ বিজেপিয়ে আন্দোলন কৰিবলৈ পাহৰিলে নে বিজেপি সদস্যৰ বাবে মূল্যবৃদ্ধিয়ে হোৱা নাই নেকি